এখন পেকিং কৰি হৈ গ'ল আৰু গোটেইখিনি বেগ চেক এভৰিথিং চব ছেট আপ হৈ গ'ল কিন্তু ক'লৈ গৈ আছোঁ কি গৈ আছোঁ কি কাৰণে গৈ আছোঁ আপোনালোকক এতিয়া নকওঁ ক্লিপবিলাক চাই গৈ থাকিব এটা সময় নিশ্চয় গম পাই যাব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ আপোনালোকে লাষ্টলৈকে চাই থাকিব দেখিলে আমি বাছত গৈ আছোঁ কিন্তু ক'লৈ গৈ আছোঁ সেয়া চাবৰ কাৰণে আপোনালোকে নিশ্চয় লাষ্টলৈকে থাকিব লাগিব মই আশাবাদী গগৈ এডভেঞ্চাৰৰ লগত আৰু আমাৰ ইয়াত কৰিলে ক'ভিড টেষ্টৰ ৰিজাল্ট কি আহিব ওচৰত গৈ পিনি গম পাওঁ গতিকে ফাৰ্ষ্ট অফ অল ক'ভিড টেষ্টটোতো কৰাব লাগিব তাত ৰিজাল্টটো পোৱা গতিকে সেইটো কৰি লোৱা যাওক হেল্ল' গাইজ ৱেলকাম বেক গগৈ এডভেঞ্চাৰ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ ইয়াত দেখিছে আমি গোটেই চাইকেলবিলাক অলৰেডি মানে ইয়াত NLIP যোনখন লক্ষ্মীবাই নেশ্যনেল ইনষ্টিটিউট অফ ফিজিকেল এডুকেশ্যনৰ তাত আমাক ৰুম দি দিলে অলৰেডি আমাক ক'ভিড টেষ্টো কৰি দিলে ক'ভিড টেষ্টৰ ক্লিপ হয়তো আগত দেখি গ'ল আপোনালোকে আৰু এতিয়া আমাৰ চাইকেলবিলাক অলপ কিবা স্কেচ কৰিছে নি কিবা হৈছে সেইখিনি চাই আছোঁ চাইকেল চববিলাক অ'কে আছে আমাৰ এটা ৰুমত তিনিটাকৈ দি দিছে চ' বাকী এখন জাভা চিলেৰঠি এখন জাভা তাৰপৰা এইখন হৈছে এখন চাইকেলৰ নাম কি ফনিক্স চ' ভাইটি মূৰত থাকিব ই থাকিব পংকজ থাকিব আৰু আমি গোটেইকেইটাই চাইকেলখন ধুনীয়াকৈ চাই লৈ কাইলৈ মৰ্ণিঙৰ পৰা আৰম্ভ হৈ যাব ট্ৰেডিং আমাৰ ইয়াত মানে কি ট্ৰেডিং মই কৈ দিছোঁ এইটো হৈছে ষ্টেট কেম্প হৈছে আপোনাৰ আৰু ষ্টেট কেম্প আছে আৰু নেক্সট আপোনাৰ 17-18 আছে আপোনাৰ নেশ্যনেল ট্ৰায়েল গতিকে দেখা যাওক কি হয় একচুৱেলি মোৰ ৰুট বাইকৰ ওপৰত কোনো নলেজ নাই আপোনালোকে দেখি থাকে চাগে মই অকল MTB চলাওঁ গতিকে ফাৰ্ষ্ট টাইম ৰুট বাইকৰ কেম্পত আহিছোঁ গতিকে আপোনালোক গোটেইখিনি দেখাব যন্ত্ৰ কৰিম ৰুট বাইকত কি হয় কি নহয় চ' আপোনালোকে ভিডিঅ'টো একে লাষ্টলৈকে মানে বনতে ৰহো মস্তে ৰহো কুছ কৰতে ৰহো বছ দেখতে ৰহো স্কিপ মত करना है বাকী ভাইটি স্মাইলটো বহুত ধুনীয়া বহুত কিউট হয় ই হাঁহিলে মুকুতা হৈ পৰে বুলি ক'লে বেয়া নহয় চ' ৱেট টিল দেন চ' আৰু এইফালে ভাইটি এটা পলায়ন কৰিলে ইতিমধ্যে এতিয়া আমি অলমষ্ট ডিনাৰ কৰি দিলোঁ এই ভাইটিয়ে মানে মই ভিডিঅ' চিডিঅ' খুলি চোৱাত অলপ ব্যস্ত হৈ পৰিছে আৰু এইখন কম্বল যে সি আলমাৰীটোৰ ভিতৰত আছিলে কা আছিলে নাজানো মানে ক'ভিড বেমাৰী আছিলে নে কোনোবাই কিবা পেলাই থৈছিলে চৰি একো নহয় বাদ দিয়ক সেইবিলাক আৰু বাকী লুইছোঁ বেড চেট পাইছে এতিয়া লুইছোঁ কেছটো কি হ'ল মানে কম্বল চম্বল আমাৰ নানিলোঁ আমাৰ একলেদি মানে প্লেনিঙৰ মানে এনেকুৱা আছিলে আমাক কম্বল চম্বল দিব এনেকুৱা টাইপৰ আছিলে কিন্তু বাইলৈকে আমি নাপালোঁ একো নাই আৰু এডজাষ্ট কৰিবলগীয়া উপায় নাই লুইছক কৈছে অকল ল'ৰা ছোৱালী লোৱা নল'ম বুলি কৈছে ৰিক্স ল'ব নোৱাৰি বাট মই ৰিক্স লৈছোঁ একো নাই দিয়া কাইলৈ পৰা হয়তো মোবাইল চোবাইল লৈ ল'ব পাৰে আমাৰ কি হয় দেখা যাওক কিন্তু মই চ' ফাৰ্ষ্ট দিনাটো তেনেকৈ গুচি গ'ল আমাৰ বস্তু দি পিনি নাম চাম কিবা কিবিলাক সুধা মেলা পৰিচয়তে গুচি গ'ল নেক্সট দিনা আমাক মানে লৈ গ'ল ডাইৰেক্ট ট্ৰেক চাইকেলিং য'ত চলোৱা হয় তালৈ লৈ গ'ল আৰু এইটো কয় ভেল'ড্ৰাম এইটো অলমষ্ট 3 ৰাউণ্ডত আপোনাৰ 1 কিলোমিটাৰ হয় আৰু ইয়াত স্পেচিয়েলি স্প্ৰিণ্টিঙৰ মানে কাৰোবাৰ হয় ট্ৰেক চাইকেলিঙৰ ৰুট চাইকেলিঙৰ বহুত কাৰোবাৰটো বেলেগ মোৰ ইমান নলেজ নাই গতিকে এইটো আপোনালোকে এইখিনিকে চাওক কেনেকুৱা কি হয় আৰু প্ৰথম দিনা আমাক নমাই দিব ট্ৰেকত কিন্তু আমাৰ ওপৰলৈ যাব নিদিয়ে জাষ্ট ব্লু লাইনৰ তাতে চলাবলৈ দিছে গতিকে গোটেইখিনি আমি বেগ মানে বেগ কিনা চাইকেলবিলাক ৰেডি কৰি হেলমেট চেলমেট পিন্ধি মেলি চব ৰেডি হৈ গ'লোঁ আৰু মই চলাম লুইছৰ চাইকেলখন আৰু লুইছে চলাব আমাৰ মেকডপ ছাৰ ফৰ্ম ফিল আপ হৈ আছে এতিয়া ৰেজিষ্ট্ৰেশ্যন মানে মই আখৰ দেখিছোঁ কাৰিঠেঙীয়া চবে কৰি আছে আমাৰ লখিমপুৰৰ সিহঁতি এইটো অৰ্জুনটো একদম প্ৰ' মানুহ একদম আৰু বাকীবিলাক আল্ট্ৰা লিজেণ্ড প্ৰ' মুঠতে বেলেগ ফ্লেভাৰৰ হয় চব মানুহবিলাক কাৰ্বি আংলঙৰ ভাইটি ষ্টেণ্ড কৰি থৈ দিলোঁ আমি তিনিটা জল্দি আহি গ'লোঁ অলপ বেছি এক্সাইটমেণ্ট আছিলোঁ কাৰণে বাকী চাইকেলবোৰ ইয়াতে ষ্টেণ্ড কৰি থৈ দিলোঁ এইটো পূৰা মূৰত আছে আৰু চলাব চবে আৰু আমিতো জাষ্ট আৰু চাবই আহিছোঁ আমিনো কি আৰু আমিতো জাষ্ট দালি ভাত হৈছে মাংস চয়াবিন মইতো লাই শাকৰ চব্জি সেইটো হৈছে মাংস গাহৰি চব্জি Me loving, I need your loving, 'cause I'm drowning in something and I can't come out. Just show me loving, I need your loving. Me myself ain't enough. It's like being a doctor to a crushing heart. I want you to know how bad it hurts. ৰাতি আমাক ধুনীয়া বগা বেডশ্বীট দি দিলে যোনখিনি মানে এচি ডবাত থাকে আৰু এইটো বহুত লেতেৰা হৈ যাব 2 দিনত তাৰ কাৰণে অলপ চিন্তা লাগি গৈছে বাকী এইফালে লুইছ গাৰ্লফ্ৰেণ্ডৰ লগত বিজি ঘৰৰ মানুহ জবি মানে চৰি আৰু এইফালে ধুনীয়া ভিডিঅ' চাই আছে ৰাজাই আমাক দি দিলে বেগ চেগ দি দিলে আছাম চাইকেলিং এছ'চিয়েশ্যনৰ পৰা আৰু ভিতৰত কি দিছে মই দেখাই দিছোঁ ভিতৰত আপোনাৰ ধুনীয়া হাফ পেণ্ট এটা দিছে যোনটো মই ঘৰত পিন্ধিব পাৰিম এটা এক্সেল চাইজৰ টি চাৰ্ট দিছে যোনটো ধুনীয়াকৈ লগৰ চগৰ আছে আছাম চাইকেলিং এছ'চিয়েশ্যন বুলি তাৰপৰা এটা চেক্সিৱালা টাৱেল দিছে বগা টাৱেল যোনটো আপুনি এবাৰ ইউজ কৰাৰ পিছত আকৌ ধুব লাগিব কিন্তু বহুত বঢ়িয়া হয় বগা হয় কাৰণে আকৌ ধুব লাগিব কিন্তু মানে বহুত বঢ়িয়া হয় কোৱালিটি 300 টকীয়া হয় এখন বহি দিছে এটা কলম দিছে বহি দিছে আৰু আইডেণ্টি এখন বহুত চেক্সি হয় কিন্তু আইডেণ্টি কাৰ্ডখন মোক ফটো দিব বুলি জনাহান মই এতিয়া ৰিচেণ্ট
ফটো দিলখন বহুত মজা হ'ল কিন্তু একো নাই আৰু বাকী কলম এটা দিছে চব বঢ়িয়া টাৱেলখনো বহুত বঢ়িয়া লাগিলে মোৰ কাৰণ এখন বহুত ডাঙৰ টাৱেল হয় তো এইবিলাকৰ মেটাৰ নকওঁ এতিয়া আছে কাইলৈৰ পৰা আমাৰ মেইন ট্ৰেইনিংটো আৰু আমাৰ NIS পৰা বঢ়িয়া কৰ্চ এজন আহি গ'ল তেখেতে আমাক কাইলৈৰ পৰা একদম ল'ব মানে ক্লাছ গম পাই গৈছোঁ আৰু বাকী মেমটো আছেই মেম ইমান ষ্ট্ৰিক্ট নহয় কিন্তু ছাৰজন বহুত ষ্ট্ৰিক্ট হ'ব বুলি মই মানে একদম ফুল কনফিডেঞ্চ আছে কাইলৈ আমাক বোলে বাহিৰত নিব গতিকে স্ক্ৰীন নকৰাকৈ চাই যাব বাহিৰত যাওঁতে কৰিব পাৰোঁ নে নাজানো যদি গ'প্ৰ'টো উলিয়াব পাৰোঁ তেতিয়া কৰিম নহ'লে কিবা হ'ব মানে চাই যাওক দেখিব মানে ধামাকা হ'ব বস্তু আপোনালোকে এটা গম পাব নেক্সট ষ্টেপ ট্ৰায়েলত কেনেকুৱা কি প্ৰচেছ হয় কি নহয় গোটেইখিনিটো গম পাবলৈ আপোনালোকে ভিডিঅ'টো স্ক্ৰীন নকৰাকৈ চাই যাব দেই একদম বাকী এটা শুং জল্দি শুব হৈছে কাৰণ মৰ্ণিং 6টা বজাৰ পৰা আমাৰ হৈ যাব ৰাৱণ যুদ্ধ ভাই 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 হৈ গ'ল আৰু আমাৰ ৰেষ্ট টাইমতে মিলি গোটেইকেইটা সিহঁতি ছোৱালী কথা পতাত ব্যস্ত ইয়াক বোলে কাৰ্বি ছোৱালী লাগে আৰু ই হৈছে তাৰ কি বুলি কয় এইটো কি ঘটক এটা নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান আপোনালোকে মোৰ ডেছক্ৰিপশ্যন চ' এই মস্তি আছে আমাক কিন্তু ৰেষ্ট ল'ব লৈছিলে কিন্তু সেইটো ৰেষ্ট লোৱা নাই এইটো হাঁহিত একদম পগলা হৈ গৈছে আৰু আপোনালোকে মোৰ ডেছক্ৰিপশ্যন বহুতে ইয়াৰ হোৱাটছএপ নাম্বাৰ চব পাই যাব আপোনালোকে যদি কিবা বিচাৰে অলপ কেনেকুৱা ফ্লেভাৰ লাগে বগা ক'লা ওখ চাপৰ মানে চৰা সকলোবিলাক ফ্লেভাৰ পাই যাব চব কণ্টেক্ট কৰিব ইয়াৰ লগত জুম ইন জুম আউট কৰি দিছোঁ এই যে ওৱান অফ দ্য ছেক্সিয়েষ্ট বয় অফ দ্য কাৰ্বি আংলং আজি ট্ৰেইনিং খতম হ'ল বহুত আজি এণ্ডুৰেঞ্চ আছিলে বিশেষ তেনেকুৱা একো নাছিলে কাইলৈ আমাক স্পীড আছে ৰাস্তাত লৈ যাব কিমান খাইছা ৰাতি খোৱাত চব ব্যস্ত মোৰ থালি ভৰাই দিলোঁ ওলাব লাগিব ন চ' আজি হৈছে স্পীড ডে সিহঁতৰ আছে ইভিনিং ট্ৰেইনিং আজি আৰু মোৰ আছে মৰ্ণিং সেইটো লাকি পাৰ্চনেদি ৰাতিপুৱা ধুনীয়াকৈ শুই মেলি ইভিনিং দিবগৈ এনেকুৱা কোনো কথা নাই চাৰে 2টা গ্ৰুপত ভাগ কৰি দিছে এটা ৰাতিপুৱা এটা গধূলি সিহঁতক গধূলি প্ৰেক্টিছ কৰাব আমাক দিনত ৰাতিপুৱা টাইমত আছে এটি মানে শান্তিত শুইছে ৰাতিপুৱা টাইম আমি অশান্তিত উঠিছে বছ ইমানেই কথা বেলেগ একো নাই Show me loving. I need your loving. 'Cause I'm drowning in something and I can't come out. Just show me loving. I need your loving. Me, myself, ain't enough. It's like being hooked up to a crushing heart. I want you to know how bad it hurts. কল খাইছে কল এবিধ ফল চ' মৰ্ণিং আমাৰ আজি চলিলে স্পীড ট্ৰেইনিং 5 মিনিটছ 20 মিনিটছ ৰিকভাৰ হৈ এনেকৈ হৈ পিনে কিবা কিবি আৰু মুঠতে আৰু ৰোডত এইটো মোৰ প্ৰথমটো দিনা স্পীড ট্ৰেইনিং চ' চব ঠিকে আছিলে ছাৰহঁতো আহি পালেহি মোবাইলটো ধুনীয়াকৈ ভৰাং আৰু এতিয়া আৰু এটা মাইল অলপ এক্সিডেণ্ট হৈছে অলপ বেছি নহয় আ গয়া বসন্তি হামাৰা ऐसे ही रहना চ' আজি চাইকেলিং এছ'চিয়েশ্যন অফ আছামৰ প্ৰেচিডেণ্ট ছাৰ আহিব সুৰজিত সিং ছাৰ আহিব আমাক আজি মানে ট্ৰেক চুইট দিব আৰু কিবা কিবি দিব আৰু গতিকে তাৰ কাৰণে আমি ৱেইট কৰি আছোঁ কিন্তু আবেলি যোনটো গ্ৰুপৰ ট্ৰেইনিং আছিলে সিহঁতি ট্ৰেকত চলাব অলপ পিছত গতিকে সিহঁতবিলাক ৰেডি হৈছে আৰু আমি মৰ্ণিং যোনটো গ্ৰুপে চলাইছিলোঁ সিহঁত আৰামছে বহি আছোঁ আজি আমাৰ প্ৰগ্ৰেমটো বহুত বঢ়িয়াকৈ গ'ল আজি আমাক ট্ৰেক চেক কৰিলে ট্ৰেকটো দেখাই দিয়ে কেনেকুৱা মজা দিছে নহয় ট্ৰেকটো মজা দিছে কাৰণ গোটেই ফ্ৰী অফ কষ্টত ইমানখিনি আমাৰ জাষ্ট ষ্টেট কেম্পতে ইমানখিনি প্ৰভাইড কৰি দিছে কাৰণ আমি বিশেষভাৱে ইমানো বেছি চিলেক্টেডো হৈ অহা নাই জাষ্ট আমি চাইকেলিং কৰিব আহিছিলোঁ আৰু এইবিলাক প্ৰফেচনেল মানুহ আয়ো যি মোক পইচা দি ক'বলৈ কৈছে দে প্ৰফেচনেল হয় বুলি কওঁ বুলি আয়ো বাকী মজা দিছে আৰু চেনিটাইজাৰ দি দিলে এইটো কি হেণ্ড ৱাছ দিছে এটা বঢ়িয়া আছে চেনিটাইজাৰ দিছে মাস্ক দিলে কালিতো আপোনালোকে দেখিছে আমাৰ টি চাৰ্ট দিছে আই কাৰ্ড দিছিলে ধুনীয়া বেগ দিছিলে এইখিনি দেখাইছিলে বহুত মজা মুঠতে মজা কাৰণে আমাক হেৰি কৰিছে